বিশ্বনাথ জিলাৰ বিহালী ৰাংচালি অঞ্চলৰ ব্ৰহ্মপুত্ৰ নৈত উদ্ধাৰ এজন ব্যক্তিৰ গুৰুত্বপূৰ্ণ নথিপত্ৰ সহ পৰিচয় পত্ৰ। এটা বেগত উদ্ধাৰ এই নথিপত্ৰ। বেগটোৰ ভিতৰত আছে লখিমপুৰ জিলাৰ ঢকুৱাখানাৰ মদন পেগু নামৰ লোক এজনৰ AS07R8009 নম্বৰৰ মাৰুতি গাড়ীৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড, মদন পেগুৰ নামৰ বেংকৰ চেকবুক, মদন পেগুৰ ভোটাৰ কাৰ্ড, পান কাৰ্ড, বিভিন্ন বেংকৰ ATM কাৰ্ড, ক্ৰেডিট কাৰ্ড আৰু কেইখনমান নথিপত্ৰ। আনহাতে বেগটোত চামেদ আলীৰ নামত থকা AS06V2198 নম্বৰৰ এনফিল্ড বাইকৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড এখনো উদ্ধাৰ হয়। উল্লেখ্য যে বিহালীৰ ৰাংচালি অঞ্চলৰ কেইজনমান মাছমৰীয়াই বেগটো প্ৰত্যক্ষ কৰি বেগটোৰ ভিতৰৰ পৰা এই সামগ্ৰীখিনি উদ্ধাৰ কৰে আৰু মাছমৰীয়া কেইজনে এই গুৰুত্বপূৰ্ণ সামগ্ৰীসমূহ নিজৰ জিম্মাতে এতিয়া পৰ্যন্ত ৰাখি থৈছে। কাইলৈ পুৱাহে তেওঁলোকে এই গুৰুত্বপূৰ্ণ সামগ্ৰীসমূহ বিহালী আৰক্ষী থানাত চমজাই দিব বুলি জানিবলৈ দিছে গাঁওখনৰ গাঁওৰক্ষী বাহিনীৰ সদস্য উদয় দাসে। এইফালে এই সামগ্ৰীসমূহ মাজুলীৰ নিমাতী ঘাটত সংঘটিত হোৱা ফেৰী দুৰ্ঘটনাৰ যাত্ৰীৰে সামগ্ৰী হ'ব বুলি সন্দেহ কৰা হৈছে। পৰৱৰ্তী সময়ত আৰক্ষীৰ অনুসন্ধানতহে ওলাব প্ৰকৃততে এই সামগ্ৰীসমূহ দুৰ্ঘটনাত সংঘটিত হোৱা ফেৰী যাত্ৰীৰ নে আন কাৰোবাৰ। ব্যুৰ' ৰিপৰ্ট, অগ্নিগড় নিউজ।